নমস্কার, এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত। অসম চৰকাৰে কেবিনেট বৈঠকত এখন নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে। তো অসম চৰকাৰে দুখীয়াসকলৰ বাবে কেবিনেট বৈঠকত কি সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাবলৈ অনুৰোধ জনালোঁ। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বৰক ভিডিঅ'টো আৰম্ভ কৰি অসম চৰকাৰে কেবিনেট বৈঠকত নতুনকৈ কি সিদ্ধান্ত গ্ৰহণ কৰিছে। অসম চৰকাৰে কিন্তু দুৰ্গা পূজাৰ ভিতৰতে এইখন সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়া আপোনালোকক পোনপটীয়াকৈ দেখুৱাই দিছোঁ, আপোনালোকে চাব পাৰিছে 17 অক্টোবৰ তাৰিখে কিন্তু অসম চৰকাৰে কেবিনেট বৈঠকত এইখন সিদ্ধান্ত গ্ৰহণ কৰিছে। তো যোৱা 17 তাৰিখে কেবিনেট বৈঠকত কি সিদ্ধান্ত গ্ৰহণ কৰিছে পোনপটীয়াকৈ এতিয়া আপোনালোকক জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তো অসম চৰকাৰে কিন্তু কেবিনেট বৈঠকত এনেকুৱা এখন সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া আপোনালোকক দেখুৱাই আছোঁ। তো আপোনালোকক যিখন আপডেট দেখুৱাইছোঁ আপডেটখন বিজেপি আসাম প্ৰদেশৰ ফালৰ পৰা জাৰি কৰা হৈছে। ইয়াতে লিখা আছে অসমৰ চান্দা সংস্কৃতি সম্পূৰ্ণৰূপে বন্ধ কৰাৰ উদ্দেশ্যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ নেতৃত্বাধীন অসম চৰকাৰৰ আন এক বৃহৎ খোজ। বিগত সময়ত বিহু সমিতিসমূহক আৰ্থিক সাহাৰ্য প্ৰদান কৰাৰ পিছত এইবাৰ ৰাজ্যৰ 6953খন 3 বছৰ পুৰণি দুৰ্গা পূজাৰ সমিতিলৈ প্ৰদান কৰিব 10,000 কোটি টকাৰ সাহায্য। তো ইয়াতে কোৱা অনুযায়ী 3 বছৰ পুৰণি 6953খন দুৰ্গা পূজাৰ সমিতিসমূহলৈ প্ৰদান কৰিব 10,000 কোটি টকা। তো তাৰপিছত আৰু কি লিখা আছে আপোনালোকক পঢ়ি শুনাই দিছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তাৰপিছত লিখা আছে পবিত্ৰ শাৰদীয় দুৰ্গা পূজাৰ শুভক্ষণত অসমবাসীলৈ বিজেপি চৰকাৰৰ বৃহৎ উপহাৰ। তো অসম চৰকাৰে কিন্তু এখন ডাঙৰ উপহাৰ প্ৰদান কৰিছে দুৰ্গা পূজাৰ বাবে। তাৰপিছত লিখা আছে পুৰণি পূজা কমিটিসমূহলৈ প্ৰদান কৰা হ'ব সাহায্য। তো যিবোৰ দুৰ্গা পূজাৰ কমিটিৰ বয়স 3 বছৰ হৈছে সেইসমূহ কমিটি কিন্তু 10,000 কোটি টকা 100% লাভ কৰিব। তাৰপিছত কোৱা হৈছে মুঠ পূজা কমিটি 6953খন। তো মুঠ পূজা কমিটিৰ সংখ্যা হ'ল 6953খন। তাৰপিছত কোৱা হৈছে প্ৰদান কৰিবলগীয়া ধন 10,000 কোটি টকা। 10,000 কোটি টকা কিন্তু অসম চৰকাৰে প্ৰদান কৰিব। ইয়াতে স্পষ্টভাৱে কোৱা হৈছে যে যিসকল দুৰ্গা পূজাৰ সমিতিৰ বয়স 3 বছৰ সম্পূৰ্ণ হৈছে এনেকুৱা কমিটি 6953খনক অসম চৰকাৰে দুৰ্গা পূজাৰ বাবে প্ৰদান কৰিব 10,000 কোটি টকা। তো আজি ইমানেই, ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব।